Bye. बाइक लवर को कलर बाबे आजिर ब्लॉग तो बहुत बेसी स्पेशल हो दुखन बाइक दुटा बेलेक बेलेक कैटेगरी एग्जॉस्ट एग्जॉस्ट लगाय किने सुपर बाइक एखन को मानुय जते रास्ता थाका मानुखिनि कोबो जे एइखन बाइक सा बापेकर पैसा दि लिसे पावर बहुत पावर खतरनाक आसे एखन बाइक लास्ट भिडियो आप लोगे बहुत बेसि मरम भल पा दी तरह बहुत बेसि धन्यवाद गम पाई गलो मैंने बहुत दिन मैं बैक रिलेटेड भिडियो दिया ना कारण मोर भिउसो डाउन हो गए इतार कन्टिन्यू पूरा बैक राइड आई थी बैक रिलेटेड कन्टेन्ट आई थी बैके ट्रेवल होमार इतना आरम्भि धुनिया के रातपुआ कटा डेटा बजा का भैल रो बेटुआ का भैल ए आम ब्रोंज 000 2 इंस्टाग्राम आईडी कह दे नाम तो यह बेहस चालू तक मैं बोला बोला बोली कौन ना जाए मैं नतुन कपड़ लग गम पा जाए मैं क्या जाऊँ और आज रात मैं भाविल खाना तो अकान स्पेशल बनाओ रात ब्रेकफास्ट अलग स्पेशल बनाओ तो स्पेशल के बनाई गाखिर गरम करूँ गाखिर एनेक मेरीगोल बस्कुट तो दीम एने भिजा पे खा मजा लगे अकान ड्राई फ्रुट्स लैसो और इपिनी क्रीम आज ब्रेकफास्ट मैंने एनेकर जतियों बस्तु खा मैं विराट भल पाँ क्रीम यार माजत धुनिया के फेले এইটো আমি বনাই দিছো এটা ধুনিয়া স্যান্ডউইচ ট্রাই করি সব প্রথমতে ভাবিলো রাইডিং জ্যাকেট তো লগাইলো রাইডিং স্যুট লগাইলো কিন্তু ইমান বেশি গরম বাইরত রাইডিং জ্যাকেট লগাব নোৱাৰিম রাইডিং প্যান্ট লগাব নোৱাৰিম এই গরমত সেইকাৰণে উলাইছো যেনেকে এনেকে লাগিছে কি প্রোগ্রামত গৈছো নি কভার একদম ফ্যাশন প্রোগ্রামত হেনুকা টাইপত উলাইছো কিন্তু আমি আজি এনেকে করিম রাইড ধুনিয়াকে মাঝে মাঝে অলপ ক্যাজুয়াল লুকটো রাইড করিব লাগে এটা আমার লায়নক উলাই দিও লায়নৰ টাইম আহি গৈছে রায়ন বহুত দিন তুমি রেস্ট লৈ ললা তোমার নামত বহুত ইএমআই দি দিলু ইতিয়া তোমার টাইম আহি গেছে মোর পয়সা বসুল করো চলো ভাই একবার টা স্টার্ট হইবি ভগবান বিশ্বর্মা বাবা কি জয় ইয়েস আই লাভ ট্রাভেল এন্ড ফুড স্টার্ট হই যা একবার টা এ কি হলো গো কোথায় স্টার্ট করছ লাস্ট হেগনা স্টার্ট দিছে তিন তিন দিন হইছে আজির ব্লগ তো বহুত বেশি স্পেশাল ব্লগ হবো কারণ আইব ভাই আছে আইব ভাই থাকিলে ব্লগ স্পেশাল হয় आयुब भाई सब एक मिली पे राइड गुरुंगदाओ लम आगे सकते फूर्ति राइड करइड कर कथा निश्चय राख चेस्टा इतना कथा तो हल मोर बैक बैक और जी 900 समीर आनी बैक दो बैके आज कम्पेयर कर बेनिफिट्स की जी 900 बेनिफिट्स की क्वालिटी क्वालिटी प्लस माइनास प्लस माइनास दो बैके आज कम्पेयर कर जी 900 खनो धुनिया चलबले चेस्टा कर बैकरे चालिया के रिव्यू भिडियो बनाम आज आज ब्लग तो जिस बैक भल पाए जिस बैक रिव्यू चाय भल पाए जिस बैक लाभार्सर आज ब्लग तो बहुत बेसि स्पेशल हम मैं तक भाई जे उठिल के आचरीत बेले उठी गई कंग्रेचुलेन लायन এখন বেলেক ক্যাটাগরি বাইক আর ইফালে এখন বাইক নামকরণ তো হল না নামকরণ তো হয় না আপনাদের সাজেস্ট করিবা ধুনিয়া একটা নাম কমেন্ট সেকশনত কমেন্ট পড়িম পারো মো কমেন্ট করিব এটা ধুনিয়া নাম এখন আমি কি নাম দিব পারো কারণ এখন এটা কেদিন মান আমার লগে থাকিব আমি রাইডরো যাম প্ল্যান করি আছো আমি অতি কোনকালে রাইড যাম বর্তমান এখন আমার হয়েছে কি নাম দি बहुत ड्रीम बैक थके सुपार बैक भल पाए सुपार बैक लाभार जी आज
আছে হিহতে মানে এইখন বাইক এটা মানে ফার্স্ট স্টেপ কারণ এইখন বাইক হইছে আপনার 900 সিসি 948 সিসি বাইক এখন আর সারি সিলিন্ডার সারিটা সিলিন্ডারৰ আপনা সবৰকে স্মুথ সন পাবৰ কাৰণে আপনা সদায় জৰুৰত হয় ইনলাইন 4 আৰু হেই সেম টেকনোলজি ইউজ আছে এইখন বাইকৰ আৰু এইখন হৈ গল আমাৰ 1250 লেখা আছে কিন্তু এইটো 1254 সিসিৰ হয় সিসি এখন অলপমান বেছি কিন্তু সাগে দৰিব এখন বেছি তুলি কি হয় এখন আপনা টুরিং সিসিৰ পারপাজত ইউজ কৰা তো এই বাইকখন আপনা টর্কটো বেছি এখন লৈ বহুত টুর কৰে আৰু এখন লৈ বহুত টুর কৰে নো ডাউট আজি কালি স্পোর্টস বাইক লৈও বহুত টুর কৰে নো ডাউট আপনা লাগে আজি কালি ট্রেকৰ বাইক লৈও বহুত টুর কৰে এটা মানে এক্সজস্ট নলুৱাকে এটা মানে বেলেগ আছে নলুৱাকে সারিটা সিলিন্ডাৰ আৰাস্ত সম্পূৰ্ণ বেলেগ আজ ভিডিওটো আপোনালোকে যেটো চাইছিলে ডেলিভারি ব্লগটো তাতে যেটো মই এনেকে দিছিল আরপিএম হেতু মানে সাউন্ডটো বেলেগ ঠিক আছে এটো আসলে ইটস টু আর এটো বেলেগ টু তাতে আপোনাৰ সুপার চার্জার ইউজ হয় এটো সাউন্ড চার্জার শ্রী শ্রী যেটো হুইসল সাউন্ডটো আছিল তো এই দুটা বাইকৰ আৰু বহুত বেলেগ বেলেগ আৰু আমি এটো আজি এটা ৰিভিউ ভিডিও বনালো দুখন বাইকৰে আৰু লগতে এখনত আছে হেৰি কি আছে আৰু অলপমান মানে কম কিন্তু যেতিয়া বাইক কেটেগরি বেলেগ বেলেগ হয় এখন বাইক হল পুরা এডভেঞ্চার টুরিং বাইক এখন বাইকত বেলেগ বেলেগ ফেসিলিটি আছে কেদিনমান যদি স্টার্ট নিদো ব্যাটারি ডাউন হয়ে যায় আর তুমি এখন কুইক শিফটার লগাবা নাকি কুইক শিফটার অলরেডি অর্ডার করা হইছে না এটা চিল্লা চিল্লা কে সারা স্ক্যাম বাতা দেগে বিকাশ ভাইয়া না সব ফাস বাই বাত নি মানে ইতিয়া লাগে মই গম পট নোটিস তো জিরানের কত লাগি থাকা নাকি কুইক শিফটার যদি কোনো বা লগাইছে তো বেলেগ কথা বাৰু আর এতিয়া আমি রাইডত যেতে আমি উলাম কি দিন মানতে উলাম সমীরন একজন সজ লাগি লক সব বস লাগি লক সব গুতেখিনি কাম হওয়ার পিছত এক সপ্তাহ মানৰ ভিতৰত আমি যে রাইডত যাম সেটা ভাল লাগিব মাঝে মাঝে সমীরন এখন চলাব মাঝে মাঝে মই এখন চলাম আমার দুখন বাইকে যাব রাইডত তার লগতে আমি এখন গাড়ি লৈ10,40,000 দুখন বাইকে লৈ নাযাওঁ মোৰ বাইকখন যা চলি যাওঁ কাৰণ মই তাৰ পৰা আকৌ বাইৰে বাইৰে কৰিব লাগিব একচুৱেলি আপোনালোকে সঁচা কথা কওঁ আপোনালোকে কমেণ্টত বিকাশ দাক এনেকুৱাকে ক'ব এনেকুৱাকে ক'ব বিকাশ দাক বহুত বেছি এলাহ মাৰিছে বাইকখন কিনাৰ পৰা খুব কম ৰাইড কৰিছে ৰিচেণ্টলি ৰিচেণ্টলি মাৰি আহিছে বহুত হেভি হেভি ৰাইড মাৰিছে নো ডাউট কচি যাওঁতে তুমি চেলুট দিছিলা কিন্তু চেলুট দিছোঁ কাৰণ চোৱা সেইমান গৰমৰ কাৰণ মই অলৰেডি 52 ডিগ্ৰী গৰমত বাইক চলাইছোঁ আৰু এজন বাইকাৰে গম পায় বাইকাৰৰ ফিলটো যদি আপোনালোকে ইমান গৰমত ৰাইড কৰে তেতিয়া গম পাব আপোনালোকে কেনেকুৱা ফিল হয় এইটো গৰমত বাইক চলাবৰ কাৰণে মাথা ঘূৰাই থাকে ডিহাইড্ৰেশ্যন ফিল হয় তথাপিতো বাইক চলাই আছোঁ আমি বাইক চলাই মানে বিকাশ দাৰ কেপাচিটি আছে আৰু বিকাশ দা সেইজন বিকাশ দা হয় যিজন বিকাশ দাই মাইনাছ ডিগ্ৰীত আপোনাৰ স্পিটি মাৰি থৈ আছে উইণ্টাৰ স্পিটি যিজন মানে উইণ্টাৰ স্পিটি মানে ভাল নিজে কথা নহয় মোৰ গুণ গাই আছে কি ভাল লাগিছে তোমাৰ গুণ গোৱা কথা আছে মই কৈ আছো চাইটো ষ্টাৰ্টিং কৰিছো মাইনাছ আপোনাৰ টেম্পাৰেচাৰত উইণ্টাৰ স্পিটি কৰা ইমান ইজি কথা নহয় যদি আপোনালোকে যাই নিজে ফিল কৰিব মই অলৰেডি গৈ আহিছো তো ফিল কৰোঁ তাৰপিছত আপোনালোকে ব্লেক আইছে চাগে না ইমান 50-55 ডিগ্ৰী গৰমত টপ নচ গৰমত হট চামাৰত বাইক চলোৱা ইজি নহয় তাতেও বাইক চলাইছে চাউথত ইজি নহয় তো বাইক চলাইছে বিকাশ দা তো বিকাশ দাৰ কেপাচিটি আছে প্লাছ এলাহে সোমাই আছে লাডাখ মাৰিছে এইবোৰ সৰু সুৰা কথা কাৰণ যিমান ডাঙৰ ডাঙৰ ৰাইড কৰিছে সেই হিচাপত এইবিলাক সৰু সুৰা তো আমাক সেই পুৰণা বিকাশ দা ঘূৰাই লাগে অল্ড বিকাশ ইজ বেক বুলি আপোনালোকে কমেণ্ট কৰক অল্ড বিকাশ ইজ বেক অল্ড বিকাশ ইজ বেক যাওঁ
এটা আমি আপোনাক নেক্সট লগ পাব মোটর ব্লগত বৰখন ৰখি গৈছে বৰখন ৰখি গৈছে বলা কম অন লেটস গো হেলো হেলো 1 2 3 1 2 3 মাইক টেষ্ট এটা আমাৰ হ'ব মোটর ব্লগিং G900ত ধুনিয়াকে চলাম BMW খন তো চলো আপোনাক দেখা পাই আছে এটা আমি চলাম এইখন আৰু চলা এক্সপেৰিয়েন্স আপোনাক কম ওকে চলো এটা মই যাব লাগে দুটামান কাম আছে ফিগুৰাটো যাব লাগে আছে কাৰণ তাতে মোৰ দুটামান দিল্লীৰ পৰা আমি বস্তু অৰ্ডাৰ দিছিলো সেইখিনি বস্তু আহি পাইছে তাৰ লগে যাও বস্তুখিনি লব কাৰণে ও ও ভাই कैसा फील हो रहा है बैठ के कैसा फील हो रहा है भाई बैठ के मजा आ रहा है बहुत माइलेज दिए 13 किंतु साउ BMW हमारा लायन खनत माइलेज दिए 20 प्लस कारण तो बड़ा दुता सिलेंडर है साइड सिलेंडर है सिलेंडर जिमान बेसी हिमान ভাল ঘৰত ফাট বনাব কাৰণে কিন্তু গাড়ীত নহয় ৰুকুনৰ দিনত এইটো এটা দিগদাৰ গুৱাহাটীত ওলাই অফ ৰোডিং ৱাটাৰ ক্ৰছিং এখন বাইক মানে চালিয়া নো ডাউট G900 চালিয়া এখন চাল এখন আছে মানে বাইকখনৰ এটা মানে বেলেগ ইভেণ্ট বলিং আছে G900ৰ তো বহুতে ভাল পাইছে G900খন মোৰো ভাল লাগে কিবা এটা বাইকখন এতিয়া আমাৰ হ'ব মটৰ ব্লগিং ও ভাই পাহৰি গৈছিলোঁ অকণমান টাইমৰ কাৰণে যে এইখন G900 ঘপককৈ গুচি গৈছিলে ছুপাৰ বাইক আপোনালোকে বহুতে ল'ব খোজে বা বহুতৰ সপোন থাকে বহুতে কষ্ট কৰি লয় নিজৰ পইচাৰে যেনেকৈ সমীৰণে লৈছে কষ্ট কৰি নিজৰ পইচাৰে যেনেকৈ মই লৈছোঁ কষ্ট কৰি নিজৰ পইচাৰে কিন্তু বহুতক দেখা পোৱা যায় যে ছুপাৰ বাইক লাগে ঘৰত মা দেউতাহঁতক কয় যে মোক ছুপাৰ বাইক লাগে এইটো বস্তুটো কৰিব নালাগে মোৰ হিচাপত অঁ আপোনালোকৰ মা দেউতা যদি নিজে মৰমত গিফ্ট দিছে পইচা বহুত আছে তেনেহ'লে ৱেল এণ্ড গুড কিন্তু ধৰক সকলোৰে অৱস্থা ভাল নাথাকে আৰু সেই বস্তুটো নিজৰ ল'ৰা ছোৱালীয়ে বুজি পোৱাটো বহুত বেছি দৰকাৰ অকল ছুপাৰ বাইক বুলি নহয় সকলো বস্তুতে আইফোন হওক বহুতে আইফোন চাইফোন বিচাৰি থাকে মা দেউতাক যে মোক আইফোন লাগে মোৰ লগৰকেইটা আইফোন আছে মোৰ নাই এই বস্তুটো বেয়া এই বস্তুটো মোৰ ভিডিঅ' যিসকলে চায় বিশেষকৈ যদি আপোনালোকে ভাবি আছে বা কৰিছে এনেকুৱা যে ঘৰত বাইক লাগে মোবাইল লাগে দামী দামী বস্তু লাগে এই বস্তুটো কৰিব নালাগে কাৰণ যেতিয়া সেই বস্তুটো লৈও মানে মজা নাই আজি বাইক এখন যদি আপুনি ৰাস্তাত চলাই যায় এক্সজষ্ট লগাই কিনে ছুপাৰ বাইক এখন মানুহে যেতিয়া ৰাস্তাত থকা মানুহখিনি ক'ব যে এইখন বাইক চা বাপেকৰ পইচা দি লৈছে বা মাক বাপেকৰ পইচা দি লৈ পেলাই লেবেল দেখাই আছে তেতিয়া কেনেকুৱা লাগিব যেতিয়া আপুনি বাইকখন নিজৰ কষ্টৰে ল'ব মানুহ জানিব যে এইখন বাইক আপুনি নিজে লৈছে নিজৰ কষ্টৰে তেতিয়া আপোনালোকৰ কিমান ভাল লাগিব যে ইয়াছ মই এইখন নিজে বাইক লৈছোঁ ছুপাৰ বাইক আজি নিজে চলাই আছোঁ সেই বস্তুটো হয় সেইকাৰণে কষ্ট কৰি পেলাই নিজে ল'ব লাগে যি বস্তুৱেই হওক তেতিয়া এটা বেলেগ আনন্দ পোৱা যায় বেলেগ এটা ফূৰ্তি পোৱা যায় অ' ভাই ভাই উফ কেনেকুৱা চাল চাইডে চাই থাকে চাইডে চাইডে বিগ বছ কোনে কোনে চাই আছে আপোনালোকে কমেণ্ট কৰি জনাব শেষে হৈ গ'ল বিগ বছ কোনে কোনে চাই আছিলে বিগ বছ কমেণ্ট কৰি জনাব যে এইবাৰ বিগ বছটো উইনাৰটো আপোনালোকৰ হিচাপত কোনে হ'ব লাগিছিলে কমেণ্ট কৰি জনাব বিগ বছৰ উইনাৰ এইবাৰ কোনে হ'ব লাগিছিল মোৰ হিচাপত নৰ্মেল চাওঁ কাটাৰীয়া হ'ব লাগিছিল কাটাৰীয়া ভাই ভোটিঙতো ভাল আছিলে চবে মানুহবিলাকে ভালো পাইছিলে কিন্তু কথাটো হ'ল এইবাৰ অলপমান গৰ্বৰ যেন লাগিল বিগ বছৰ মই নিজে ফেন লাষ্ট 10 বছৰৰ পৰা মই বিগ বছ চাই আছোঁ মোৰ ভাল লাগে বিগ বছ চাই কিন্তু এইবাৰ কিবা বিগ বছটো চাইছিলোঁ মাজতে অলপ কেইটামান লাষ্টৰ ফালে কিবা এটা মানে মজাটো নলগা হৈ গ'ল বিগ বছৰ কিবা হ'ল নাজানো আৰু উইনাৰটো মই নাভাবা উইনাৰ এটা মানে যাৰ একো পাৰফৰ্মেঞ্চে দেখা নাপালোঁ গোটেই বিগ বছত ছানা মকবুল তেখেতে উইনাৰ হ'ল ঠিকেই আছে কিবা এটা আছে চাগে কোৱালিটি যিটো কোৱালিটি আমি দেখা নাই বিগ বছত দেখা পাইছে সেইটো একো কথা নাই 3 2 1 গ' ইয়েছ লাহে লাহে চলাওঁ ভাই নতুন বাইক বেলেগৰ বাইক আৰামত চলাওঁ চাল এটা লাগে কিন্তু দেই বাইকখন চলাই কিনে মজা লাগে কিবা এটা নিজৰ কণ্ট্ৰলত থাকে মানে ভৰিকেইখনো ধুনীয়াকৈ লগ পায় পুৰা কণ্ট্ৰলত থকা যেন লাগে মানে নিজৰ কিন্তু মোৰ লায়নখন কিন্তু সেইখনত কণ্ট্ৰলত অনা ইমান ইজি নহয় কাৰণ নিজে লায়ন ন নামৰ লগত কাম লায়নক যদি আপুনি কণ্ট্ৰল কৰিব পাৰি যায় সেইটো কম আপুনি কমতি ডেঞ্জাৰ হ'ব লাগিব সেইটো কাহিনী এতিয়া মই গৈ আছোঁ ভিৰগুদাৰ ঘৰত কাৰণ আমি যে ৰোড ট্ৰিপৰ পৰা আহিলোঁ ৰোড ট্ৰিপৰ লাষ্ট এপিছডটো মই দিব বাকী আছে সেইটো মই দিম সেইটো ভিডিঅ'টো মানে বহুত ক্লিপ আছে আৰু লগতে মানে এইটো ভিডিঅ'টো ভালকৈ ষ্টৰী টেলিং কৰিব লাগিব অকণমান ভালকৈ বনাব লাগিব ব্লগটো এনেই আগ্ৰাম আগ্ৰাম কৰি নেৰোঁ সেইটোৰ কাৰণে সেইটো ব্লগটো আৰামত দিম তে আমি যেতিয়া দিল্লীত আছিলোঁ দিল্লীৰ পৰা যেতিয়া আহি আছিলোঁ ৰামাশিৱম ৰোড ট্ৰিপ যে কৰিছিলোঁ আমি একেলগে ভিৰগুদাৰ লগত তে ৰোড ট্ৰিপৰ পৰা আহোঁতে কি হৈছিলে আমি দিল্লীত কিছুমান বস্তু আমি লৈছিলোঁ দিল্লীত আপোনাৰ বাঞ্জাৰা মাৰ্কেট বুলি আছে গুৰগাঁৱত বাঞ্জাৰা মাৰ্কেট তাতে মানে ধুনীয়া ধুনীয়া বস্তুবিলাক ভাল ভাল দামত পায় ঘৰৰ কাৰণে ডেকৰেশ্যনৰ বস্তু তাতে আমি মানে বহুত বস্তু লৈছিলোঁ আৰু বিৰগুদা লৈছিলে মই লৈছিলোঁ তে সেইবোৰ বস্তু আহি গৈছে কিন্তু অহাটো বহুত বেছি স্কেম আপোনালোকে যদি বাঞ্জাৰা মাৰ্কেটৰ পৰা বস্তু লয় দিল্লী গুৰগাঁও লোকেল যদি আছে ঠিক আছে তাতে যদি থাকে গুৰগাঁও দিল্লীত কিন্তু পঠোৱাটো
যেটা কুরিয়ার করব লাগে তারপরে বস্তু বহুতে স্ক্যাম করে এই কুরিয়ারত আপনার প্রথমতে ঠিকই কব কিন্তু পিছত প্রাইসটা বাড়াই দিয়ে ওভারঅল ভালো লাগিছে কিন্তু এখন বাইক অলমান পাওয়ারফুল আছে নতুনে মানে ঘপকে বাইক চলো নাই আগতে এক্সপিরিয়েন্স নাই বাইকর আর হে মানুষ যেটা এখন বাইক চলাব অলমান দিগদার হব কারণ এখন পাওয়ার বহুত আছে পাওয়ার খাতারনাক আছে এখন বাইকর এক্সপিরিয়েন্স বিলাকর কারণে এখন বাইক মজা এক্সপিরিয়েন্স মালিকক চাবি গটাই দিও ভালে ভালে বাইকখন চলালো ভাল লাগিল অসম এক্সপিরিয়েন্স চাল এটা আছে বাইকখনত বঢ়িয়া আৰু পইচা উচুল গতালো চাবি ভালে ভালে চাই লো একো একো পেলোৱা চেলোৱা নাই ভাই নাম্বাৰটো কি অৰ্ডাৰ দিছা নাম্বাৰটো স্পেচিয়েল নাম্বাৰ আছে 22 হয় তে 3002 লৈ লোৱা নাই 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 বৰটা স্পেচিয়েল নাম্বাৰ আছে 786 নাই নাই এটা আহিলে কম সারপ্রাইজ 69 গম পাইছো 0069 কি নলে তুমি দেখাত গম নপাই তো স্পেচিয়েল বলি 123 12 আই কি খবর আমার অলমান যেখানি বস্তু আছিল আমার মানে পঠাব লাগা সেইখানি বস্তুত কিমান মান হব লাগে এনে আপনার হিসাব আমার বস্তুর ওজন মই যেতিয়া বস্তুটো উপরে আনিছো তেতিয়া মই দেখিছো প্রায় 1 কুইন্টল মান আছে মানে 10000 গটি আমার হিসাব দিছে 6 কুইন্টল যেটু ইম্পসিবল মানে ইম্পসিবল সো 6 কুইন্টল বস্তু আনিলে পার কেজি 100 টাকা 60000 টাকা যায় আমার বস্তুখিনি কিনুতে মূল প্রায় 70000 মান টাকা হয়ে গেছে এতিয়া যদি 60000 টাকা দিম বস্তুটো ভাজিলে আনো তেতিয়া হলে গায়রাতকে গুটি দিব লব দাম ডাবল হয়ে গেল সেইটো মানে কাজিয়া লাগি মিলি ফাইনালি 35000 বর্তমান আর অহাকালি আমার ঘর একটা সকাম আছে এইটা আপনার মানে নেক্সট ভিডিওত কম গোটেখিনি কাম চলি আছে বাইরত অহাকালি ধুনিয়াকে দেখাম আপনার নেক্সট ভিডিওত তো এই ভিডিওটা ইয়াতে শেষ করো বহু দিনের পিছত মই এনেকা আজি ব্লগ এন্ডিং করে আছো যদি লাস্টলৈকে চাই তেওঁলোকে গম পায় বহু দিনের পিছত আজি এনেকা ভিডিওটো এন্ডিং করে আছো সো এই ভিডিওটো ইয়াতে শেষ করো যদি ভিডিওটো চাই ভাল পালে লাইক করব যদি নতুন সাবস্ক্রাইব করব লগ পাম একটা নতুন ভিডিও নতুন টিল দেন টাটা বাই বাই নেক্সট ভিডিও আহিব কথা বহু দিন আপনার কোয়া নাছিল এটু কম অহাকালি ভিডিওত গম পাব তার নেক্সট ভিডিও আহিব ইপর পৰা কিবা কিবা ভাল বাই বাই Joy out. और साथ में मेरा बाइक में क्या मेरा बाइक बहुत हेवी है मतलब मोटी है ओ शूट कर से ना मुख शूट कर से ना इखन शूट कर से ना इखन मुख शूट कर से ना इखन ओ रिया थैंक यू